নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা হোজাই মৰ্জাৰ যুৱকৰ ক্ষত বিষত মৃতদেহ উদ্ধাৰ কৰে চাঞ্চল্য মৃত যুৱকজন আছাপুদ্দিন ওৰফে ফয়জল মৰজাৰ বান্দৰবেলা গাঁৱৰ এটা পুখুৰীত উদ্ধাৰ হৈছে মৃতদেহটো যুৱকজনৰ হত্যাৰ অভিযোগ কৰিছে পৰিয়ালৰ লোকে আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহ মৰাণৰ পিয়লি নগৰত মাৰপিটৰ ঘটনা ভূমি বিক্ৰীৰ নামত মহিলাক প্ৰবঞ্চনা কৰাৰ অভিযোগ মহিলাগৰাকীৰ আক্ৰমণত আহত হৈছে ভূমিগৰাকী আহত লোকজন হৈছে দেৱেন্দ্ৰ শৰ্মা আহত লোকজনক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত উচ্চ ন্যায়ালয়ৰ নিষেধাজ্ঞাৰ মাজতে লামডিঙত লটাৰী খেল লামডিং আৰক্ষীক মেনেজাৰে মেনেজ কৰি আয়োজকে খেল পতাৰ অভিযোগ মোবাইলে মোবাইলে ভাইৰেল হৈছে লটাৰী খেলৰ ফলাফল লামডিং ব্ৰিকফিল্ড কলনীৰ শীতলা মন্দিৰৰ সাহায্যৰ্থে অনুষ্ঠিত হৈছিল এইখন খেল আয়োজক কমিটিৰ বিৰুদ্ধে আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন হৈছে লটাৰী খেল অনুষ্ঠিত হৈ যোৱাৰ পাছতেই ঘটনাস্থলীত অভিযান চলাইছিল আৰক্ষীয়ে খেলখনৰ বাবে চপোৱা হৈছিল 8 লাখ টিকেট লটাৰী খেলখনত ৰাজনৈতিক নেতাও জড়িতৰ অভিযোগ উত্থাপন হৈছে নগৰ চামগুৰিৰ ভাটিয়া খালীত গৰু চুৰিক লৈ উত্তপ্ত পৰিস্থিতি ৰাইজে গৰু ভৰ্তি বাহনসহ খেদি খেদি আটক কৰিলে গৰু চোৰক ধৃত চোৰটো হৈছে চামগুৰি বৰমাৰ হায়াতুল ইছলাম ৰাইজে ভাঙি চুৰমাৰ কৰিলে বাহনখন বাহনখনৰ পৰা জব্দ চটকৈ চোৰাং গৰু নুমলীগড় পথ দুৰ্ঘটনা নিহত 3 জন লোক নুমলীগড়ৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়াৱহ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই গছত খুন্দা মাৰিলে তীব্ৰবেগী টাটা থিয়াগ বাহনে দুৰ্ঘটনাত আহত হৈছে 8 জন লোক নুমলীগড় পথ দুৰ্ঘটনাত 2 জন অভিযন্তা আৰু 1 জন ঠিকাদাৰৰ মৃত্যু হৈছে নিহত অভিযন্তা 2 জন হৈছে দেৱজিৎ বৰদলৈ আৰু পাৰ্থ প্ৰতিম বাগঠাই এন আৰ এলৰ পি কে নামৰ ঠিকা প্ৰতিষ্ঠানৰ অভিযন্তা আছিল 2গৰাকী দুৰ্ঘটনাত মৃত্যুক আকোৱালি ল'লে ঠিকাদাৰ বিৰিঞ্চি বৰায়ো আহত ভিকু শৰ্মা আৰু কল্পজ্যোতি শইকীয়া নামৰ 2জন লোক চিকিৎসাধীন ইফালে নলবাৰীৰ শলমৰাত ভয়ংকৰ পথ দুৰ্ঘটনা বাহনসহ পুখুৰীত পৰি বাহনৰ ভিতৰতে আবদ্ধ হৈ মৃত্যু হ'ল 1জন লোকৰ মৃত লোকজন হৈছে ব্যৱসায়ী ধ্ৰুৱ তালুকদাৰ গুৱাহাটীৰ হোটেল ব্যৱসায়ৰ কৰিছিল ধ্ৰুৱ তালুকদাৰে পথৰ কাষতে থকা উন্মুক্ত পুখুৰীৰ বাবে দুৰ্ঘটনাটো সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে জি এম চিএছৰ ছাত্ৰীৰ নিবাসত নিচাসক্ত যুৱকৰ সন্ত্ৰাস মহিলা চিকিৎসকৰ কোঠাত আত্মহননৰ অপচেষ্টা কৰিলে মেজাৰ যুৱকজনে 3নং হোষ্টেলত সংঘটিত হৈছে এই ঘটনাটো ঘটনা সংঘটিত কৰা যুৱকজনে সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে 2 অক্টোবৰৰ পৰা জে এম চিজতে চিকিৎসাধীন হৈ আছিল যুৱকজন 4 অক্টোবৰ ঘৰলৈ যাবলৈ দিয়া হৈছিল যুৱকজনক ঘৰলৈ গৈ থকা অৱস্থাতে হঠাৎ বাহনৰ পৰা পলায়ন কৰিছিল যুৱকজনে তাৰপিছতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় ছাত্ৰী নিবাসত প্ৰৱেশ কৰিছিল যুৱকজনে নুমলীগড়ত আলফা স্বাধীনৰ নামত ধন দাবী ধন নিদিলে পেট্ৰল পাম্প উৰুৱাই দিয়াৰ ভাবুকি আছে পত্ৰখনত আলফা স্বাধীনৰ ধন দাবী পত্ৰ লাভ কৰাৰ পিছতে আতংকিত হৈ দিন পাৰ কৰিছে 2টা পৰিয়ালে ধন দাবী পত্ৰ লাভ কৰাৰ পাছতে আৰক্ষীক কাষ চাপিছে ভুক্তভোগী পৰিয়াল দুটা পত্ৰযোগে গোবিন্দপুৰ মাজুলী গাঁৱৰ মইনা ভৰালী নামৰ মহিলাগৰাকীক 5 লাখ টকা দাবী কৰাৰ বিপৰীতে ভৱকান্ত শইকীয়া নামৰ লোকজনক দাবী কৰিছে 7 লাখ টকা দাবী কৰা ধন নাপালে পৰিয়াল দুটাক প্ৰাণ নাশৰ ভাবুকি দিছে পত্ৰখনত মহানগৰীৰ ড্ৰাগছসহ এছ টি এফৰ জালত সৰবৰাহকাৰী মহানগৰীৰ বশিষ্ঠ গণেশ নগৰত এছ টি এফৰ অভিযান অভিযানত জব্দ হৈছে ড্ৰাগছ ভৰ্তি এটা চাবোনৰ বাকচ ধৃত সৰবৰাহকাৰীটো হৈছে সুচিংগা মমিন মেঘালয়ৰ পিলিংকাটাত ঘৰ সৰবৰাহকাৰীটো জব্দ সৰবৰাহকাৰীটোৰ পৰা নগদ ধন আৰু মোবাইল ফোন জব্দ কৰিছে আৰক্ষীয়ে দক্ষিণ কামৰূপৰ গোহাই গাঁৱত ড্ৰাগছসহ ৰাইজৰ ৰূপত 7টা সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটা হৈছে ইয়াজুল আলী মৃদুল দাস ৰাহুল নাথ ৰিয়ান আলী কৃষ্ণ দাস আৰু মুন্না দে ৰাইজে পলা কৰি আৰক্ষীক গতাই দিয়ে সৰবৰাহকাৰীটা নিযুত মইনা আঁচনি শুভাৰম্ভণি কৰে নিযুত মইনা আঁচনি মুকলিৰ বাবে খানাপাৰা খেলপথাৰত বিশাল জনসভা আয়োজন কৰা হয় মুখ্যমন্ত্ৰীয়ে শুভাৰম্ভণি কৰিলে আঁচনিখন সভাত কেইবাখনো জিলাৰ হিতাধিকাৰীক প্ৰদান কৰা হয় আঁচনিখন প্ৰথম পৰ্যায়ত ৰাজ্যৰ মুঠ 1,59,93 গৰাকী ছাত্ৰীলৈ আগবঢ়োৱা হৈছে নিযুত মইনা আঁচনিৰ ধন প্ৰথম কিস্তিত ব্যয় হয় 240 কোটি টকা বাছনিকৃত ছাত্ৰীৰ একাউণ্টত পোনে পোনে সোমাব চৰকাৰী ধন এই আঁচনিখনৰ জৰিয়তে উপকৃত হ'ব ৰাজ্যৰ মুঠ 1,59,93 গৰাকী ছাত্ৰী ইয়াৰে উচ্চ শিক্ষাৰ 57,635 গৰাকী আৰু মাধ্যমিক শিক্ষাৰ 1,01,458 গৰাকী ছাত্ৰী এই আঁচনিৰ অধীনত আগন্তুক 3 বছৰত মুঠ 10 লাখ শিক্ষাৰ্থী সামৰি লোৱাৰ লক্ষ্য লোৱা হৈছে তিতাবৰৰ 1,119 গৰাকী ছাত্ৰীলৈ চৰকাৰী অনুদান তিতাবৰৰ 19খন শিক্ষানুষ্ঠানৰ ছাত্ৰীয়ে লাভ কৰিছে প্ৰথম কিস্তিখন তিতাবৰ সমজিলা আয়ুক্ত কাৰ্যালয়ত অনুষ্ঠিত হৈছে এই অনুষ্ঠান নিযুত মইনা আঁচনিৰ আৰ্থিক অনুদান প্ৰদান কৰে সাংসদ কামাখ্যা প্ৰসাদ দাসাই শোণিতপুৰ জিলাৰ সৰ্বমুঠ 5,155 গৰাকী ছাত্ৰীয়ে লাভ কৰিছে আৰ্থিক অনুদান জিলাখনৰ 5টা বিধানসভা সমষ্টিৰ বাবে সমষ্টিভিত্তিক নিযুত মইনাৰ কাৰ্যসূচী অনুষ্ঠিত হয় দৰং মহাবিদ্যালয়ত অনুষ্ঠিত হয় অনুষ্ঠান মৰিয়নীৰ কাষজাত চাহ বাগিচাত কলেৰা সদৃশ ৰোগৰ আতংক চিকিৎসাধীন বাগিচাখনৰ ইজনৰ পিছত সিজনকৈ লোক 3 অক্টোবৰৰ পৰা বৰ্তমানলৈকে আক্ৰান্ত হৈছে অৰ্ধশতাধিক লোক আক্ৰান্তসকলৰ ভিতৰত আছে 7টা শিশু
আক্রান্তসকলৰ আঠজনৰ অৱস্থা সংকটজনক জৰহাট মেডিকেল কলেজ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে এইসকল লোকক জৰহাটৰ স্বাস্থ্য বিভাগৰ এটা দলে পাকিস্তানত উত্তপ্ত হৈ উপস্থিত হৈ সংগ্ৰহ কৰিছে পানীৰ নমুনা মহানগৰীৰ বাহিনী নৈ জলস্তৰ বৃদ্ধি পাছতে আৰম্ভ হৈছে নৈখনৰ খহনীয়া খহনীয়া কবলত পৰিছে মহানগৰীৰ বাহিনী নৈৰ কাষেৰে যোৱা উঠা কণ্ঠৰ মাথাউৰি চপৰে চপৰে পৰিছে এঘাৰখন বিদ্যালয় দুধনৈ বামুণপাৰাত বানৰ সংহাৰ মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে সংহাৰ চলাইছে বামুণপাৰাত বাঢ়নী পানীয়ে ছিঙিলে দুধনৈৰ নৱনিৰ্মিত মাথাউৰি বানৰ কবলত বামুণপাৰা নন্দেশ্বৰৰ 2 শতাধিক বাসগৃহ আহিনমহীয়া বানত হাহাকাৰ অৱস্থা বানাক্ৰান্ত পানী ফুটে উঠোৱাই নিছে নন্দেশ্বৰ দৰংগীৰ সংযোগী লোক নিৰ্মাণ বিভাগৰ এটা পক্ষীপথ ঘৰৰ ভিতৰত আবদ্ধ হৈ পৰা লোকসকলক এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ কৰিছে সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে দৰংগীৰ নন্দেশ্বৰ পথেৰে যাতায়াত মৰনৈ ৰাজাপাৰা গাঁৱত বাঢ়নী পানী দীৰ্ঘ সময় আবদ্ধ হৈ পৰিল হাতীৰ জাক তামোলপুৰৰ নাগৰিজুলিত বন্য হস্তীৰ উপদ্ৰৱ বনাঞ্চলত জনাঞ্চলত প্ৰৱেশ কৰা হাতীৰ জাকক খেদি পঠোৱাৰ চেষ্টা কৰিছে বন বিভাগে খাদ্য সন্ধানত ভূটান পাহাৰৰ পৰা নামি অহা হাতীয়ে আতংকৰ সৃষ্টি কৰিছে তামোলপুৰত কলিয়াবৰৰ ৰাষ্ট্ৰীয় ঘাইপথৰ জৰাজীৰ্ণ ৰূপ 115 নং ৰাষ্ট্ৰীয় ঘাইপথত প্ৰকাণ্ড গাঁতৰ বাবে যান বাহন চলাচলত সৃষ্টি হৈছে ব্যাপক সমস্যা জৰাজীৰ্ণ ৰাষ্ট্ৰীয় ঘাইপথৰ বাবে দৈনিক দুৰ্ভোগ কমিছে হাজাৰ হাজাৰ পথচাৰী ডিমা হাছাউত 12 বছৰে সম্পূৰ্ণ নহল ইষ্ট ৱেষ্ট কৰিডৰৰ নিৰ্মাণ আজিও আধৰুৱা 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ 49 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱাৰ নিৰ্মাণ লেহেমীয়া গতিৰে ঠিকাদাৰী প্ৰতিষ্ঠানে অব্যাহত ৰাখিছে পথৰ নিৰ্মাণ কাৰ্য চিলাপথাৰ চোৰাং কাঠভৰ্তি 14 চকীয়া ট্ৰাক জব্দ কৰা হৈছে অৰুণাচল দিশৰ পৰা দৰং জিলালৈ গৈ আছিল কাঠভৰ্তিৰ ট্ৰাকখন চিলাপথাৰ জলকীয়া সুঁতিৰ ভঙা দলঙৰ কাষত ৰখাই থোৱা আছিল ট্ৰাকখন ছাত্ৰ সংগঠনে ট্ৰাকখন গতালে আৰক্ষীক উত্তৰ গুৱাহাটীত কৃত্ৰিম বানত ডুব গ'ল বহু অঞ্চল পৰিকল্পিত নলাৰ অভাৱত জলমগ্ন নগৰৰ অধিকাংশ ঠাই ছমাহে পানীৰ কবলত কটা বজাৰ মধুপুৰ ৰহতলা ৰুদ্ৰেশ্বৰ কলাবাৰী আদি অঞ্চল জল জীৱন মিছন আঁচনিৰ স্থবিৰতাক লৈ বিজেপি চৰকাৰক কটাক্ষ কৰে ভূপেন বৰাই ভূপেন বৰাৰ মতে জে জে এম মানে জল জীৱন নহয় জে জে এম মানে হৈছে এতিয়া জয়ন্তৰ জেপত মানি প্ৰকল্প নিৰ্মাণৰ বাবদ ঠিকাদাৰে 8ৰ পৰা 15% কমিছন আদায় দিয়াৰ অভিযোগ উত্থাপন কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে জল জীৱন মিছন আঁচনিত দুৰ্নীতিৰ অভিযোগ তুলি চি পি আইৰ তদন্ত দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিভাগীয় মন্ত্ৰীজনক বৰখাস্ত কৰাৰ বাবেও মুখ্যমন্ত্ৰীক দাবী জনালে ভূপেন বৰাই জল জীৱনৰ 2 কোটি টকাৰ ঠিকাৰ বিনিময়ত আগতীয়াকৈ ঠিকাদাৰে 40 লাখ টকাৰ আদায় দিয়াৰ অভিযোগ লেবাননত ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণ বেইৰুতত ইজৰাইল ডিফেন্স ফৰ্চে ধ্বংস কৰিলে হিজবুলাৰ কেইবাটাও ঘাটি ইজৰাইলৰ বিমান আক্ৰমণত বেইৰুতত মৃত্যু হৈছে 18 জন পেলেষ্টাইনী শৰণাৰ্থী আহত 12 জনৰো অধিক লোক মধ্যপ্ৰাচ্যত ক্ষতিগ্ৰস্ত আন্তঃৰাষ্ট্ৰীয় বাণিজ্যিক বিমান সেৱা লেবাননৰ পৰা বিভিন্ন দেশৰ পৰা উদ্ধাৰ হৈছে 100ৰো অধিক নাগৰিকক আমেৰিকাই নিজ দেশলৈ উভতাই নিছে 145 জন নাগৰিকক লেবাননৰ ৰাজধানী চহৰ বেইৰুতৰ পৰা ইস্তানবুললৈ 2খন বিশেষ বিমানেৰে আমেৰিকান নাগৰিকসকলক লৈ যোৱা হৈছে ইজৰাইলৰ লেবাননৰ পৰা ধাৰাসাৰ ৰকেট বৰ্ষণ কৰিছে হিজবুলাই ইজৰাইললৈ 30টাতকৈ অধিক ৰকেট নিক্ষেপ কৰিছে হিজবুলাই যুদ্ধৰ মাজতে আমেৰিকাৰ উপ ৰাষ্ট্ৰপতি কমলা হেৰিছে ইজৰাইললৈ 157 মিলিয়ন ডলাৰৰ সাহায্য ঘোষণা কৰিছে আমেৰিকাৰ এই ঘোষণাই মধ্যপ্ৰাচ্যৰ যুদ্ধত প্ৰদান কৰিব নতুন মাত্ৰা ইজৰাইলৰ আক্ৰমণত হিজবুলাৰ নতুন মুৰব্বী হাছেম ছাফিদিনৰ মৃত্যু হৈছে শুকুৰবাৰৰ পৰা হাছেম ছাফিদিনৰ সৈতে কোনো যোগাযোগ কৰিব পৰা নাই সংগঠনে শুকুৰবাৰে বেইৰুতত ইজৰাইলৰ বিমান আক্ৰমণত হিজবুল্লাৰ পৰৱৰ্তী মুৰব্বী হাছেম ছাফিদিনৰ মৃত্যুৰ তথ্য প্ৰকাশ কৰিছে ছৌদি আৰৱৰ সংবাদ মাধ্যমে ভাৰত বাংলাদেশৰ মাজত প্ৰথমখন টি20 মেচ গোৱালিয়ৰ শ্ৰীমন্ত মাধৱৰাও চিন্ধিয়া ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হ'ব প্ৰথমখন টি20 বাংলাদেশৰ বিৰুদ্ধে টেষ্ট শৃংখলাৰ 2খন মেচতে জয়লাভ কৰাৰ পিছতে টি20 শৃংখলাটো জয়লাভৰ লক্ষ্যৰে খেলপথাৰ নামিব টীম ইণ্ডিয়া বাংলাদেশৰ বিৰুদ্ধে প্ৰথমখন খেলত অসমৰ ৰিয়ান পৰাগেও স্থান লাভ কৰাৰ সম্ভাৱনা আছে পুত্ৰ খেলৰ প্ৰাকখনত ৰাজ্যপাখীৰ আশীৰ্বাদ বিচাৰিলে পিতৃ পৰাগ আছে ভাৰত বাংলাদেশৰ মাজত হ'ব 3খন খেল নেশ্যনেল ফটোগ্ৰাফি এণ্ড শ্বৰ্ট ফিল্ম প্ৰতিযোগিতাত জিলিকিল কাজিৰঙা ফ্লাড টাইম মেনেজমেণ্ট আৰু এনিমেলছ ইন 2024 শীৰ্ষক ছুটী ছবিখনে লাভ কৰিছে দ্বিতীয় পুৰস্কাৰ চলিত বৰ্ষৰ বানপানীৰ সময়ছোৱাত নিৰ্মিত হৈছিল ছুটী ছবি বাক্সাৰ থমনাত পৰম্পৰাগত মাছ ধৰা উৎসৱ 5 সহস্ৰাধিক লোকে অংশ ল'লে মাছ মৰা উৎসৱত হাতত জাকৈ পলু জাল আদি লৈ ডেকা বুঢ়াসকলে ওলাই আহিল মাছ মাৰিবলৈ বিগত প্ৰায় 42 বছৰে চলি আহিছে এই পৰম্পৰা দুৰ্গোৎসৱৰ জৰিয়তে সমন্বয় বাৰ্তা হিন্দু মুছলমানৰ দক্ষিণ কামৰূপৰ গৰৈমাৰীত হিন্দু মুছলমানৰ সম্প্ৰীতি নিদৰ্শন আইন শৃংখলা অটুট ৰখাৰ স্বাৰ্থত মুছলমানে পূজাস্থলীত দিয়ে পহৰা মছজিদত আজান দিলে হিন্দুৱে বন্ধ ৰাখে পূজা পাতল
গোৱালপাৰা চহৰৰ চকবজাৰ জগন্নাথপুৰীৰ ৰথৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ প্ৰতিকূল বতৰৰ বাবে লেহেমীয়া গতিত চলিছে পূজাৰ আয়োজন নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পূৰ্বে পূজা মণ্ডপটোৱে আকৰ্ষণ কৰিছে এতিয়া সকলোকে 106 বছৰ ভৰি দিলে ধাৰাপুৰ দুৰ্গা পূজাই এবাৰ কৈলাশ পৰ্বতৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে ধাৰাপুৰ দুৰ্গা পূজাৰ মূল প্ৰৱেশদ্বাৰ চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব ধাৰাপুৰৰ দুৰ্গা পূজা কলিয়াবৰত শৰদোৎসৱৰ প্ৰস্তুতি প্ৰতিকূল বতৰৰ সুনেউচি প্ৰতিপদৰ প্ৰথম তিথিৰ পৰাই শক্তিপীঠসমূহত এতিয়া চলিছে পূজা অৰ্চনা উখল মাখল হৈ পৰিছে অন্যতম জাগত উপাসনাস্থলী জখলাবন্ধৰ কদমতলী কালী মন্দিৰ গহপুৰৰ স্থায়ী শ্ৰী শ্ৰী দুৰ্গা মন্দিৰতো চলিছে নৱৰাত্ৰি পূজা শতবৰ্ষ গৰকিলে গহপুৰৰ দুৰ্গা মন্দিৰটোৱে গহপুৰ ব্যৱসায়ী সংস্থাৰ উদ্যোগত আয়োজন কৰা হৈছে দুৰ্গা উৎসৱ আইহতা চাৰিআলি দুমুনি চকীত দুৰ্গা উৎসৱৰ প্ৰস্তুতি দেৱী দুৰ্গাৰ প্ৰতিমা প্ৰতিষ্ঠাৰ বাবে পূজা কমিটিয়ে লৈছে কৈলাশ পৰ্বতৰ আৰ্হি সোণালী জয়ন্তী বৰ্ষ বৰকা পূজাখনৰ এইবাৰ বাজেট 28 লাখ টকা দহাৰ পুৰণা চাৰিআলি দুৰ্গা পূজা উৎসৱ উদযাপন কমিটিৰ উদ্যোগতো আটক ধুনীয়া পূজা মণ্ডপ তৈয়াৰ কৰা হৈছে নৱৰাত্ৰি গুহাৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ প্ৰতিকূল বতৰৰ মাজতে চলিছে দুৰ্গা উৎসৱৰ প্ৰস্তুতি ধুবুৰীৰ গৌৰীপুৰৰ ৰাজ পৰিয়ালত ঐতিহ্যমণ্ডিত ৰজাঘৰীয়াৰ 404 সংখ্যক দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি 1620 চনতে আৰম্ভ হৈছিল পূজা ৰজাঘৰীয়াৰ এই পূজাখনৰ এটি বিশেষ পৰম্পৰা হ'ল কুহিলাৰে নিৰ্মিত দেৱী দুৰ্গাৰ পথ মাজুলী নামনি অঞ্চলত পণফ্ৰী নদীৰ ব্যাপক গৰাখহনীয়া নামনি মাজুলীৰ মলয়া চাপৰিৰ বিঘাই বিঘাই কৃষিভূমি যাহ গৈছে পণফ্ৰীৰ বুকুত কেৱল কৃষিৰ ওপৰতে নিৰ্ভৰশীল মলয়া চাপৰিৰ কৃষকৰ মাজত এতিয়া হাহাকাৰ অৱস্থা শোণিতপুৰৰ বৰচলাৰ বৰগাঁও শিমলুগুৰিত নৱৰাত্ৰিৰ পূজাৰ উৎসাহ শিমলুগুৰিত সাৰ্বজনীন দুৰ্গা পূজা সমিতিৰ সোণালী জয়ন্তী বৰ্ষৰ উপলক্ষে অনুষ্ঠিত হৈছে নৱৰাত্ৰিৰ পূজা দেৱী দুৰ্গাৰ আশীষ ল'লে ভিন্ন প্ৰাণ 24 বছৰে হ'ল পুৰণি গোদামৰ কাঠৰ প্ৰতিমাৰ দুৰ্গোৎসৱ কাঠৰ প্ৰতিমাৰে পুৰণি গোদামবাসীয়ে 1901 চনৰ পৰা উদযাপন কৰি আহিছে দুৰ্গোৎসৱ লেৰেলা খনিকৰে মা দুৰ্গাৰ বিসৰ্জনৰ বেদনা সহ্য কৰি কাঠৰ প্ৰতিমাৰে আৰম্ভ কৰিছিল পূজাভাগ কামৰূপ জিলাৰ পাইহেটা চাৰিআলি অতি পুৰণি প্ৰতিমা বিপণী মনসা ভাণ্ডাৰত পূজাৰ ব্যস্ততা প্ৰতিমা নিৰ্মাণৰ বাবে দিন ৰাতি একাকাৰ কৰিছে মেধাকীসকলে প্ৰায় 50 বছৰ পুৰণি বিপণীখনে বিভিন্ন প্ৰান্তলৈ যোগান ধৰে প্ৰতিমা ৰঙিয়াৰ পূজা বজাৰত নাই গ্ৰাহকৰ ভিৰ গ্ৰাহকৰ বাবে পোনঠাপৰ কাপোৰৰ ব্যৱসায়ীসকলৰ অনলাইন ব্যৱস্থা আৰু শ্বপিং মলসমূহৰ বাবে এতিয়া বিপদত পৰিছে কাপোৰৰ ক্ষুদ্ৰ ব্যৱসায়ীসকল ৰঙিয়া তুলসীবাৰীত কাপোৰৰ ব্যৱসায়ীসকলৰ হাহাকাৰ অৱস্থা আমৰহাটৰ সাৰ্বজনীন দুৰ্গা মন্দিৰত পূজাৰ প্ৰস্তুতি দুৰ্গা উৎসৱ উপলক্ষে আটকধুনীয়াকৈ সজাই পৰাই তোলা হৈছে মন্দিৰটো দুৰ্গা উৎসৱ উপলক্ষে বিভিন্ন প্ৰকাৰৰ ফুল আৰু আলোকসজ্জাৰে সজাই তোলা হ'ব মন্দিৰ প্ৰাংগণ মঙলদৈত 72 ভাষা আন্দোলনৰ শ্বহীদ মুজামিল হকৰ স্মৃতি দিৱস পালন কৰা হৈছে মঙলদৈ শ্বহীদ মুজামিল হক স্মৃতি উদ্যানত দৰং জিলা সাহিত্য সভা আৰু শ্বহীদ মুজামিল হক স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত দিনজোৰাকৈ পালন কৰা হৈছে স্মৃতি দিৱস চামগুৰিৰ লুংচুং চাহ বাগিচা আৰু আমলখি চাহ বাগিচাত আনন্দমুখৰ পৰিৱেশ অসম চৰকাৰে চাহ শ্ৰমিকসকলক প্ৰদান কৰিলে পূজাৰ 20% বোনাছ বোনাছ প্ৰদানৰ বাবে মুখ্যমন্ত্ৰীক ধন্যবাদ চাহ শ্ৰমিকসকলক প্ৰতিকূল বতৰৰ বাবে বিপদত শিৱসাগৰৰ মৃৎশিল্পীসকলে সম্পূৰ্ণ কৰিব পৰা নাই দুৰ্গা প্ৰতিমাৰ নিৰ্মাণ মাটিৰ প্ৰতিমাসমূহ শুকুৱাবলৈ গৈ বিপাকত পৰিছে এতিয়া শিৱসাগৰ চহৰৰ গণকটিস্থিত উমা শিল্পালয়ৰ মৃৎশিল্পীসকলে দক্ষিণ হাইলাকান্দিৰ পথৰ দুৰাৱস্থা জৰাচীৰ্ণ পথৰ বাবে দুৰ্ভোগ পুহিছে ধামচেৰা বদলাবাৰী ৰাইফলমৰা আদি গ্ৰামাঞ্চলৰ ৰাইজে খলা বোমা পথটোৰে বন্ধ হৈ পৰিছে যান বাহনৰ চলাচল শিৱসাগৰৰ বৰ্ডিং খেলপথাৰত গ্ৰন্থমেলাৰ প্ৰস্তুতি 15 অক্টোবৰৰ পৰা 24 অক্টোবৰলৈ অনুষ্ঠিত হ'ব শিৱসাগৰ গ্ৰন্থ উৎসৱ শিৱসাগৰৰ চেষ্টা হৈ এই অনুষ্ঠান খোজৰ উদ্যোগত গ্ৰন্থ উৎসৱৰ আয়োজন নৰ্থ গুৱাহাটী কলেজৰ ইণ্টাৰ্ণশ্বিপ প্ৰগ্ৰেম সন্দৰ্ভত বিশেষ বক্তৃতানুষ্ঠান এই অনুষ্ঠানত বক্তৃতা প্ৰদান কৰে সংস্কৃত পণ্ডিত দিল্লীৰ ঋষি হুড বিশ্ববিদ্যালয়ৰ চেণ্টাৰ ফৰ হিউমেন চায়েন্সৰ সঞ্চালক প্ৰফেচাৰ সম্পনন্দ মিশ্ৰই গোলাঘাট জিলাৰ মূৰফুলনি চোৰাং কাঠভৰ্তি দুখন পিক আপ ভান জব্দ কৰা হৈছে বিলাচী থানাৰ সদস্য বাহন দুখন জব্দ কৰি গতালে বন বিভাগক জামুগুৰিহাটৰ ৰঙা চকুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ নতুন গৃহৰ নিৰ্মাণৰ আৰম্ভণি বিধায়ক পদ্ম হাজৰিকাৰ শুভাৰম্ভণি কৰে নিৰ্মাণ কাৰ্যৰ নতুন বিদ্যালয়খনৰ নিৰ্মাণৰ বাবে চৰকাৰে আবণ্টন দিছিল 8 কোটি টকা উত্তৰ গুৱাহাটীৰ পথৰ দুৰাৱস্থা নলা নথকাৰ বাবেই পুখুৰী সদৃশ হৈ পৰিছে কোটিটকীয়া বেয়াৰে নিৰ্মাণ কৰা পথ কলেজ নগৰ আৰু গৌৰীপুৰৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সংযোগী পথৰ দুৰাৱস্থা এতিয়া জীয়াটো শুকাইছে পথচাৰী দুৰাৰোগ্য ৰোগৰ সৈতে যুঁজ দিছে বাক্সাৰ এগৰাকী কণ্ঠশিল্পীয়ে মুম্বাইৰ টাটা মেমৰিয়েল হস্পিটেলত চিকিৎসাধীন হৈ আছে বাক্সা জিলাৰ অমৰাৱতীৰ ভানু বাংছিয়াৰী ভানুৰ চিকিৎসাৰ ব্যয় কৰি সৰ্বস্বান্ত হৈ পৰিছে এতিয়া পৰিয়ালটো
মহানগৰী দুৱাৰকা নগৰৰ ডকাইতিৰ কাণ্ডৰ তদন্ত অব্যাহত আছে আৰক্ষীয়ে আৰক্ষীয়ে চিচিটিভি ভিজুৱেল লাভ কৰিছে আৰক্ষীয়ে সন্ধান পোৱা নাই ডকাইতৰ দলৰ দুটা মাহত ডকাইতৰ দলে সংঘটিত কৰিছে তিনিটাকৈ চাঞ্চল্যকৰ ডকাইত মিজোৰামৰ আইজলৰ পৰা ইণ্ডিগৰ নতুন বিমান সেৱা মুকলি কৰা হৈছে মিজোৰামৰ মুখ্যমন্ত্ৰীয়ে ফ্লেগ অফ কৰে বিমান সেৱাৰ ভাৰত চৰকাৰৰ অসামৰিক বিমান পৰিবহণ মন্ত্ৰালয় আৰু ইণ্ডিগ' এয়াৰলাইন্স কৰ্তৃপক্ষক ধন্যবাদ জনালে মিজোৰামৰ মুখ্যমন্ত্ৰীয়ে মিজোৰামত ৰাষ্ট্ৰৰ বিৰুদ্ধে আছাম ৰাইফলছৰ অভিযানত কোটি কোটি টকা হেৰইনৰ লগতে নিচাযুক্ত সামগ্ৰী জব্দ কৰা হৈছে আছাম ৰাইফলছৰ জালত পৰিছে দুটাকৈ সৰ্বাকাৰী চাম্পাই আৰু চিয়াহা জিলাত চলা অভিযানত আবকাৰী বিভাগেও অংশগ্ৰহণ কৰে আগৰতলাৰ শিৱনগৰ মডাৰ্ণ ক্লাব আৰু অমৰাত ৰোড দলে ক্লাবৰ উদ্যোগত দুৰ্গা পূজা আয়োজন কৰিছে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰে পূজা মণ্ডপ শিৱনগৰ পূজাৰ এইবাৰৰ থিম আমেৰিকাৰ অক্ষয়ধাম মাজুলী ভকত চাপৰিৰ পদুমণিত হাহাকাৰ পৰিস্থিতি ব্ৰহ্মপুত্ৰ খহনীয়াত জাহ গৈছে বিস্তীৰ্ণ এলেকা বিঘাই বিঘাই কৃষিভূমি জাহ গৈছে ব্ৰহ্মপুত্ৰ খহনীয়াত শীঘ্ৰে খহনীয়া সুৰক্ষা প্ৰদানৰ দাবী কৰিছে চৰকাৰক মৌলবাদী সংগঠনৰ সৈতে গোৱালপাৰা মাদ্ৰাছাৰ অধ্যক্ষৰ সম্পৰ্কৰ তথ্য লাভ কৰিছে নিয়াই অধ্যক্ষজন জামিয়া আশ্ৰাফুল উলুম নামৰ মাদ্ৰাছাৰ মৌলানা মুছলিম আলী মজুহাৰী গোৱালপাৰা আৰু হোজাইত গ্ৰেপ্তাৰ হৈছে দহজনকৈ লোক আজি গোৱালপাৰাৰ আদালতত হাজিৰ কৰোৱা হ'ব আটাইকেইজনকে ট্ৰেঞ্জিট ৰিমাণ্ডত লৈ আটাইকে দিল্লীলৈ লৈ যাব নিয়ায় সোণাপুৰত অসম গণ পৰিষদৰ ডিমৰীয়া বিধানসভা সমষ্টিৰ ভিত্তিত অনুষ্ঠিত কৰ্মশালা অসম গণ পৰিষদৰ ডিমৰীয়া সমষ্টিৰ মুখ্য কাৰ্যালয়ত উপস্থিত হৈ কৰ্মশালাখন উদ্বোধন কৰে মন্ত্ৰী অতুল বৰাই কৰ্মশালাত কেইবা শতাধিক দলীয় কৰ্মী কৰে অংশগ্ৰহণ উত্তৰ প্ৰদেশৰ আমেথিত শিক্ষক পৰিয়ালৰ হত্যাকাণ্ডত অভিযুক্তক আৰক্ষীৰ এনকাউণ্টাৰ সুভৰিত গুলীবিদ্ধ চন্দন নামৰ অভিযুক্তটো হত্যাকাণ্ডত ব্যৱহাৰ হোৱা পিষ্টলটো উদ্ধাৰ কৰিবলৈ গৈ সময়তে কৰে এনকাউণ্টাৰৰ ঘটনা ছত্তীশগড়ৰ দন্তুৱাৰা অঞ্চলত অব্যাহত মাও বিৰোধী অভিযান শুকুৰবাৰে নিৰাপত্তাৰক্ষীয়ে সংঘৰ্ষত লিপ্ত হৈছিল মাওবাদী উগ্ৰপন্থী এতিয়ালৈকে দন্তেৱাৰা অঞ্চলত উদ্ধাৰ কৰা হৈছে 31টা মাওবাদী উগ্ৰপন্থীৰ মৃতদেহ প্ৰায় 30 ঘণ্টাৰ পাছতো পুনে আৰক্ষীৰ হাতত পৰা নাই দলবদ্ধ ধৰ্ষণ কাণ্ডৰ ঘটনা সংঘটিত হোৱা স্থানৰ পৰা 10 কিলোমিটাৰ দূৰত্বলৈ নাই কোনো চিচিটিভি বহু দূৰত্বত থকা এটা চিচিটিভিৰ পৰা আৰক্ষীয়ে 3জন সন্দেহজনক লোকৰ ভিডিঅ' সংগ্ৰহ কৰিছে জম্মু কাশ্মীৰ আৰু হাৰিয়ানাৰ এক্সিট পল প্ৰকাশ হাৰিয়ানাৰ 90খন আসনৰ বাবে এক্সিট পল প্ৰকাশ কৰিছে কেইবাটাও সংস্থাই মেট্ৰিজৰ সমীক্ষাত কংগ্ৰেছক দিছে 55ৰ পৰা 62খন আসন বিজেপিক দিছে 18ৰ পৰা 24খন আসন পল অফ পলছৰ সমীক্ষাত কংগ্ৰেছক 58খন আসন দিয়াৰ লগতে বিজেপিক দিছে 24খন আসন ধ্ৰুৱ নামৰ সংস্থাটোৰ সমীক্ষাত কংগ্ৰেছৰ খাতাত 57খন আসনৰ বিপৰীতে বিজেপিয়ে 27খন আসন পোৱাৰ দাবী ধ্ৰুৱ নামৰ সংস্থাটো ইছৰাইলক উচতনি দি বিতৰ্ক ডনাল্ড ট্ৰাম্প ইৰাণৰ পাৰমাণৱিক প্ৰকল্প ধ্বংস কৰিবলৈ ইছৰাইলক পৰামৰ্শ প্ৰাক্তন মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীয়ে ইছলামিক দেশসমূহৰ মিছাইল আক্ৰমণৰ পিছতে ডনাল্ড ট্ৰাম্পে কৰা এই মন্তব্যই সৃষ্টি কৰিছে প্ৰতিক্ৰিয়া উত্তৰ প্ৰদেশত 22ৰ পাছত ঘৰলৈ উভতিল এজন যুৱক 22 বছৰ পিছত উভতি আহিছে যুৱকজন 2002 চনৰ 26 জুনত প্ৰায় 9 বছৰ বয়সতে খং কৰি ঘৰৰ পৰা ওলাই গৈছিল যুৱকজন আগ্ৰাৰ জি আৰ পিৰ এই পৰিয়ালটোক উদ্ধাৰ কৰি গতাই দিছে যুৱকজনক যুৱকজনৰ ঘৰ উত্তৰ প্ৰদেশৰ বুলেঞ্চৰ জিলাৰ থানৱাৰত ত্ৰিপুৰাৰ আগৰতলা দুৰ্গা উৎসৱৰ প্ৰস্তুতি দেৱী দুৰ্গাৰ প্ৰতিবাদ শেষ এতিয়া প্ৰতিমা শেষ পৰক ব্যস্ত হৈ পৰিছে মৃতদেহসকল প্ৰান্তে প্ৰান্তে নিৰ্মাণ কৰা হৈছে আকৰ্ষণীয় পূজা মণ্ডপ পশ্চিম ত্ৰিপুৰাত 10 অক্টোবৰৰ পৰা দুৰ্গা উৎসৱৰ বৰ্ণাঢ্য কাৰ্যসূচী চুবুৰীয়া মেঘালয়তো চলিছে দুৰ্গা পূজাৰ প্ৰস্তুতি প্ৰতিমা নিৰ্মাণৰ বাবে দিন ৰাতি একাকাৰ কৰিছে মৃৎশিল্পীসকলে পূজা মণ্ডপ নিৰ্মাণৰ বাবে ব্যস্ত হৈ পৰিছে কলকাতাৰ শিল্পীসকল শনিবাৰে ঢেকিয়াজুলি সমজিলাৰ কাৰ্যালয় আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হয় পূৰ্বৰ বৰচলা উন্নয়ন খণ্ডৰ কাৰ্যালয়ক নতুনকৈ ঢেকিয়াজুলি সমজিলাৰ মুখ্য কাৰ্যালয় হিচাপে উদ্বোধন কৰে মন্ত্ৰী অশোক সিংঘালে ঢেকিয়াজুলি শ্বহীদ স্মাৰক উদ্যানৰ সভা কক্ষত অনুষ্ঠিত হয় উদ্বোধনী সভা কাছাৰ জিলাৰ লক্ষীপুৰ সমজিলাৰ শুভাৰম্ভণি মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই উদ্বোধন কৰে সমজিলাৰ কাৰ্যালয় শুকুৰবাৰে মন্ত্ৰীজনে শুভাৰম্ভণি কৰিলে কৰিমগঞ্জৰ ৰামকৃষ্ণ নগৰ আৰু পাথৰকান্দি সমজিলাৰ ডুমডুমা সমজিলাৰ সভা উদ্বোধন কৰে মন্ত্ৰী সঞ্জয় কিষাণে ডুমডুমা ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত হোৱা শুভ উদ্বোধন সভাত লক্ষীমপুৰ লোকসভা সমষ্টিৰ সাংসদ প্ৰণান বৰুৱা স্থানীয় বিধায়ক ৰূপেশ গোৱালাকে ধৰি কেইবাশতাধিক লোক উপস্থিত স্বাধীনতা সংগ্ৰামী ছবিলাল উপাধ্যায়ৰ বাসগৃহ সংৰক্ষণ সন্দৰ্ভত শাসক বিৰোধীৰ ৰাজনীতিক লৈ বিপাঙত পৰিছে বিহালী ৰাইজ শীঘ্ৰে গাংমথন অঞ্চলত ৰাইজে অনুষ্ঠিত কৰিব ৰাজহুৱা সভা গোঁসাইগাঁৱৰ ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানত হস্তনিৰ্মিত অস্ত্ৰ উদ্ধাৰ কচুগাঁও বন বিভাগৰ অভিযানত উদ্ধাৰ কৰা হৈছে 6টা মাৰণাস্ত্ৰ
অস্ত্র সমূহ চোৰাং চিকাৰী আছিল বুলি সন্দেহ কৰিছে বন বিভাগে জম্মু কাশ্মীৰৰ 90খন আসনৰ এক্সিট পল প্ৰকাশ মেক্ৰিজৰ এক্সিট পলৰ বিজেপিৰ পক্ষত 25খন আসন উল্লেখিত কংগ্ৰেছৰ দিছে 12খন আসন নেচনেল কনফাৰেন্সে 15খন পিডিপিক 28খন আসন তদিয়াৰ বিপৰীতে নিৰ্দলীয়ে 7খন আসন পোৱাৰ ভৱিষ্যতবাণী কৰিছে জম্মু কাশ্মীৰত পিপলস প্লাছ এক্সিট পলত কংগ্ৰেছ আৰু নেচনেল কনফাৰেন্সক 46ৰ পৰা 50খন আসন বিজেপিক 23ৰ পৰা 27খন পিডিপিৰ 7ৰ পৰা 11খন আসনৰ বিপৰীতে নিৰ্দলীয়ে 4ৰ পৰা 6খন আসন পোৱাৰ ভৱিষ্যতবাণী কৰিছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত জিএমচিএছৰ বাতিল মাচুল বৃদ্ধিৰ সিদ্ধান্ত পৰৱৰ্তী নিৰ্দেশনা নিদিয়ালৈকে পূৰ্বৰ মাচুল ৰাখিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে চৰকাৰৰ পৰ্যালোচনাৰ পিছতে কাৰ্যকৰী হ'ব মাচুল বৃদ্ধিৰ সিদ্ধান্ত জিএমচিএছৰ মাচুল বৃদ্ধিৰ সিদ্ধান্ত বাতিল মঙলদৈ পদুমপুখুৰী উচ্চ মাধ্যমিক বিদ্যালয়ত উপস্থিত বিধানসভাৰ শিক্ষা বিভাগৰ স্থায়ী কমিটিৰ দল ছাত্ৰ ভৱেশ ডেকাৰ মৃত্যু তদন্ত কৰিবলৈ উপস্থিত হৈছে দলটো দলটোত আছে বিধায়ক পৰমানন্দ ৰাজবংশী জিৰণ বসুমতাৰী বিধায়ক আব্দুল ৰচিদ মণ্ডল আৰু গণেশ কুমাৰ লিম্বু মঙলদৈত বিধানসভাৰ শিক্ষা বিভাগৰ স্থায়ী কমিটিৰ দল পদুমপুখুৰীত বিদ্যালয়ত উপস্থিত হৈছে দলটো নামনিমা আবাট আছাম এক্সপ্ৰেছত জব্দ হৈছে পাৰ্মি চুপাৰী ৰেল আৰক্ষীৰ অভিযানত জব্দ হৈছে 2 কুইণ্টল চুপাৰী ডিমাপুৰৰ পৰা বহিৰাজ্যলৈ সৰবৰাহৰ চেষ্টা চলাওঁতে জব্দ হৈছে চুপাৰীখিনি কেইবাগৰাকীও মহিলাই সৰবৰাহৰ চেষ্টা কৰিছিল চুপাৰীখিনি ভাৰতবাংলা সীমান্তত এজন অবৈধ বাংলাদেশীক আটক কৰা হৈছে আটকাধীন বাংলাদেশীজনৰ নাম হৈছে ইস্তাক আহমেদ বৰ্তমান সময়লৈকে ৰাজ্যত 100ৰো অধিক অবৈধ বাংলাদেশীক গ্ৰেপ্তাৰ কৰা হৈছে এই সন্দৰ্ভত সামাজিক মাধ্যমত কৰিলে পোষ্ট মাজুলীৰ বিদ্যালয়ৰ ছাত্ৰৰ মাজত মাৰপিটৰ ঘটনা সহপাঠীৰ আক্ৰমণত ভৰি ভাঙিলে নৱম শ্ৰেণীৰ এজন ছাত্ৰৰ মাজুলীৰ বেঙেনাআটী ৰমাকান্ত দেৱ গোস্বামী উচ্চ মাধ্যমিক বিদ্যালয়ত সংঘটিত হৈছে এই ঘটনা যোৰহাট মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে আহত ছাত্ৰজনক 7 অক্টোবৰৰ পৰা 12 অক্টোবৰলৈ ৰাজ্যত পুনৰ বৰষুণৰ আগজাননী আজাৰাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে এই তথ্য ৰাজ্যৰ লগতে গুৱাহাটী মহানগৰীতো মজলীয়া আৰু পতলীয়া বৰষুণৰ সতৰ্কতা জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই মেঘালয়ৰ গাৰো পাহাৰত বান ভূমিস্খলনত 10জনৰ লোকৰ মৃত্যু হৈছে আহত হৈছে আন কেইবাগৰাকীও লোক নেৰানেপেৰা বৰষুণৰ বাবে ভয়ংকৰ ৰূপ লৈছে গাৰো পাহাৰত প্ৰবল ফুটে উঠি আনিছে এখন কাঠৰ দলং বানৰ বাবে ঘৰ দুৱাৰো বিস্ফোৰণ মহানগৰীৰ ৰাজগড়ৰ চাঞ্চলকৰ ঘটনা সংকল্প আইকেয়াৰ বিল্ডিঙৰ পৰা ৰহস্যজনকভাৱে সৰি পৰিছে এজন যুৱক ঘটনাত গুৰুতৰভাৱে আহত হৈছে যুৱকজন ৰূপজ্যোতি কুমাৰ নামৰ যুৱকজন পৰি গৈছে সংকটজনক অৱস্থাত জিএমচিএছত ভৰ্তি কৰোৱা হৈছে যুৱকজনক ৰাণীত গুলীবিদ্ধ হৈ চি আৰ পি এফৰ জোৱানৰ মৃত্যু হৈছে কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনীৰ 175নং বেটেলিয়নৰ ৰাণীস্থিত মুখ্য কাৰ্যালয়ত অঘটন জোৱানজনে নিজৰ বন্দুকেৰে গুলী আত্মহত্যা কৰাৰ সন্দেহ কৰা হৈছে মৃত জোৱানজন জাতৰ কঠোৰ ধৰি ডিব্ৰুগড়ৰ বাণীপুৰৰ নিশংক হত্যাকাণ্ড কুলংগাৰ পুত্ৰ হত্যা কৰিলে মাতৃক মিত্ৰ মহিলাগৰাকী পূৰ্ণিমা গগৈ বাণীপুৰৰ 11নং বাইলনত সংঘটিত হৈছে এই নিশংক ঘটনা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘটক পুত্ৰ অসমৰ মৌলবাদী সংগঠনৰ বিৰুদ্ধে এন আই এৰ অভিযান অসমৰ কেইবাটাও স্থানত জইচ ই মহম্মদৰ বিৰুদ্ধে অভিযান সূত্ৰৰ তথ্য মতে বৰাক আৰু নামনি অসমত অভিযান অসমসহ 5খন ৰাজ্যৰ 22টা স্থানত অভিযান চলায় এন আই দিল্লী মহাৰাষ্ট্ৰ উত্তৰ প্ৰদেশ জম্মু কাশ্মীৰত চলায় অভিযান গোৱালপাৰা জিলাৰ কৃষ্ণাই টুকুৰা অঞ্চলত নিয়াৰ অভিযান অভিযানত 9জন লোকক আটক কৰা হৈছে নিষিদ্ধ ইছলামী সংগঠন জইচ ই মহম্মদৰ লগত জড়িত থকাৰ সন্দেহত আটক কৰা হৈছে লোককেইজনক মৌলবাদী সংগঠনৰ জইচ ই মহম্মদৰ বিৰুদ্ধে গোৱালপাৰাৰ লগতে হোজাইতো চলিছে এন আইৰ অভিযান হোজাইৰ পৰা এজন লোকক আটক কৰিছে আৰু অভিযানত এন আইক সহযোগ কৰিছে এছ টি এফ আৰু স্থানীয় আৰক্ষীয়ে মৌলবাদী সংগঠনৰ সৈতে দ্ৰুত লোকজনৰ যোগাযোগৰ তথ্য পাইছে এন আই ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ